হাই গাইজ, নমস্কাৰ। মই মাতিছো পৰা। আজি কোনো ব্লগ লৈ অহা নাই। আজি আপোনালোকৰ মাজলৈ এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। দেৰগাঁও এজন সমাজকৰ্মী প্ৰণৱ দত্ত, তেখেত এগৰাকী অসমৰ শ্ৰেষ্ঠ তাৰ্কিক আছিলে এটা সময়ত, লগতে দেৰগাঁও ডিকেডি কলেজৰ এটা সময়ত জি এছ আছিলে। যিজন ব্যক্তি সমাজৰ বিভিন্ন অনুষ্ঠানৰ লগত জড়িত আছিল, তেওঁ তৰ্কৰে দপদপাই আছিল অসমৰ মঞ্চ, সেইজন ব্যক্তিৰ মুখত আজি মাত নাই। এটা দুৰ্ঘটনাৰ ফলত তেওঁ বৰ্তমান শয্যাগত অৱস্থাত আছে। দেৰগাঁও বিভিন্ন লোক, অসমৰ বিভিন্ন চুকে কোণে ব্যক্তি, দল সংগঠন সকলোৱে তেখেতক সহায় কৰিছে। এতিয়া তেওঁলোকৰ কাৰণে চিকিৎসা হৈ আছে, কিন্তু পৰ্যাপ্ত হোৱা নাই। তেখেতে 20 তাৰিখে চিকিৎসা কৰিব লাগিল যদিও তেওঁ যাব পৰা নাই, একমাত্ৰ অৰ্থ অভাৱ। আমি প্ৰথমে তেখেতৰ ওচৰলৈ যাব বিচাৰিছোঁ। দাদা, আপোনাক বহুতো দল সংগঠন, অসমৰ বিভিন্ন চুকৰ ৰাইজ বা দেৰগাঁৱৰ বিভিন্ন মানুহে আপোনাক সহায় কৰিছে, আহিছে, আপোনাক খবৰ লৈছে, তাৰপিছতো আপোনাৰ চিকিৎসাৰ কাৰণে আৰু অলপ সহায়ৰ প্ৰয়োজন, কি ক'ব? না, মোৰ লাষ্ট চেকআপটো বাকী আছে। ডাক্তৰে মতে মোৰ শাৰীৰিক যিটো আৰোগ্যতা, যিটো ডেভেলপমেণ্ট, সেইটো ঠিকেই আছে। যিটো মই লাষ্ট চেকআপটো যোৱা 20 তাৰিখ বুলি 20 তাৰিখে মাতিলে যাব নোৱাৰি, মই 30 তাৰিখলৈকে পিছি আছোঁ। এতিয়া কথা হ'ল, মই দেৰগাঁও বা দেৰগাঁও বাহিৰৰ যিখিনি ব্যক্তি অনুষ্ঠান প্ৰতিষ্ঠানে মোক ইতিমধ্যে সহায় কৰিলে, তেওঁলোকক মই মোবাইলৰ পৰা কৃতজ্ঞতা জনাইছোঁ। তথাপিও কওঁ, আৰু অৰ্থৰ মোৰ অভাৱ, মোৰ চিকিৎসাৰ কাৰণে অলপ সহায় সাৰ্থে আৰু কৰিলে ভাল হয়। সাধ্য অনুসাৰে সহায় কৰক, মই সমাজৰ কাৰণে প্ৰক্ষেপিত ব্যক্তি, সমাজৰ লগতে খটাই আছোঁ, খটাই থাকিম। সেই অনুৰোধ বিশেষ মই সদ্যহতে ক'ব পৰা অৱস্থাত নাই। আচলতে যিজন ব্যক্তিয়ে নিজৰ তৰ্কৰে অসমৰ বিভিন্ন মঞ্চত দপদপাই আছিল, তেওঁ মুখৰ মাত হেৰাই গৈছে। এটা দুৰ্ঘটনাৰ ফলত আচলতে তেখেতৰ এইটো অৱস্থা হৈছে। তেখেতে অনুৰোধ জনাইছে যে তেখেতক সহায় কৰক, অসম চৰকাৰেই হওক, অসমৰ সন্মানীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, লগতে দেৰগাঁও স্থানীয় বিধায়ক, খুমটাই বিধায়ক মৃণাল শইকীয়া, তেওঁলোকক অনুৰোধ জনাইছে। তেওঁলোক আহিছেও খবৰ ল'বলৈ, কিন্তু তেখেতসকলক মই বিনম্ৰভাৱে নমস্কাৰ জনাইছোঁ। দেৰগাঁও সমষ্টিৰ MLA মাননীয় ভৱেন ভালী ডাঙৰীয়া আৰু খুমটাই সমষ্টিৰ বিধায়ক মাননীয় মৃণাল শইকীয়া ডাঙৰীয়া মুখৰে আহি মোৰ খা খবৰ লৈ গৈছে। তেওঁলোকে সকলো কথা জানে আৰু মই তেওঁলোকৰ ওচৰত সদায় কৃতজ্ঞ, সদায় কৃতজ্ঞ হয়। আচলতে তেখেতে পৰিয়ালৰ উপাৰ্জনৰ মূল ব্যক্তিয়ে তেখেত, আৰু তেখেত যেতিয়া দুবছৰ বা ডেৰ বছৰ এনেকৈ ঘৰত পৰি থাকিব, তেখেতৰ পৰিয়ালটোৰ প্ৰতি চলি থকাত অলপ ভাবুকি সৃষ্টি হয়। দেৰগাঁও বিভিন্ন দল সংগঠন বা সকলো ব্যক্তিয়ে সহায় কৰিছে, কিন্তু পৰ্যাপ্ত নহয়। তেখেতৰ বেংক একাউণ্ট নম্বৰ আমি দি দিম, আপোনাৰ পৰ্যাপ্ত অনুসৰি আপোনালোকে যিটো পাৰে, 10 টকা 20 টকা 50 টকা, সাধ্য অনুসৰি তেখেতক সহায় কৰক। আপোনালোকে এটা এটা সহায়েৰে এজন ব্যক্তিৰ জীৱনটো ৰক্ষা কৰিব পাৰে, লগতে তেওঁ পৰিয়ালটো মুখলৈ হাঁহি বিৰিঙাব পাৰে। আচলতে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ, এজন ব্যক্তিৰ জীৱনৰ ওপৰত এই ভিডিঅ'টো। আশা কৰিছোঁ আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে চৰকাৰী কৰ্তৃপক্ষই পাওক আৰু আপোনালোকে যিমান পাৰে সহায় কৰক। কাৰণ এজন ব্যক্তিৰ জীৱনটো বছৰটো এটা ডাঙৰ কথা বা মহৎ কাম। আপোনালোকে যিটো পাৰে 10 টকা 20 টকা যিমান পাৰে সহায় কৰক। আৰু শেষত কিবা ক'ব বিচাৰিব নেকি আপুনি মনৰ কথা? মই মোৰ দুজনী এমাদিমা ছোৱালী আছে, আপোনালোকে দেখি মই সেই ছোৱালীটো যে ডাঙৰজনী মেট্ৰিক দিব, এইবাৰ সৰুজনী স্কুললৈ গৈছেহে। মই এইটোৱে আশা কৰোঁ, সকলোৰে সহায় সাৰ্থী দিহা পৰামৰ্শত
যাতে মোৰ ছোৱালীজনী সুনাগৰিক হয়, সেয়ে সমাজৰ কাৰণে কাম কৰিব পাৰে। সেয়েহে মই অনুৰোধ কৰিছোঁ সকলোকে সেই ক্ষেত্ৰত সহায় কৰিব বুলি অনুৰোধ কৰিছোঁ। হয়, তেখেতক সহায় কৰক। অসমৰ, বিশেষকৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আপোনাক অনুৰোধ জনাইছোঁ, তেখেতক উন্নত চিকিৎসাৰ কাৰণে আপুনি সহায় কৰক। এটা পৰিয়ালৰ তেখেত মুৰব্বী হয়, তেখেতৰ দুগৰাকী ছোৱালী আছে, কণমানি ছোৱালী, এগৰাকীয়ে মেট্ৰিক দিব। ছ' এইটো অৱস্থাত এজন পিতৃ যেতিয়া ঘৰত পৰি থাকিব, পৰিয়ালটো কি অৱস্থা হ'ব লাগে আপোনালোকে বুজি পাইছে। ছ' আমি আমাৰ চেনেলৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ, এই পৰিয়ালটোৰ ফালে চকু মেলি চাওক আৰু সহায় কৰক। ধন্যবাদ।